আমি NDP-ৰ শান্তি প্ৰক্ৰিয়াটোক আমি আদৰণি জনাইছোঁ, আমি বিৰোধিতা নকৰোঁ। কাৰণ যোৱা প্ৰায় 4 দশক ধৰি BDC অঞ্চলৰ ৰাইজে বিভিন্ন শংকাত আজি জীৱন গোটাব লগা হৈছে। ইতিমধ্যেই BLT-ৰ লগত শান্তি চুক্তি হৈছিল, NDP-ৰ দুটা গোট কেন্দ্ৰীয় চৰকাৰৰ লগত ইতিমধ্যেই শান্তি প্ৰক্ৰিয়াত আহিছিল, সংযোজিত গোট অহা নাছিল। শেহতীয়াভাৱে কেন্দ্ৰীয় চৰকাৰৰ লগত তেওঁলোকে শান্তি প্ৰক্ৰিয়াত আহিছে, তাক আমি আদৰণি জনাইছোঁ। কিন্তু এটা কথা আমি স্পষ্ট কৰিব খোজোঁ যে BSC-ৰ পিছত BDC-ৰ পিছত যদি আৰু তেওঁলোকৰ লগত অধিক ক্ষমতাসম্পন্ন শাসন ব্যৱস্থা জাপি দিয়ে, তাৰ আগতে যদি অসমৰ প্ৰশাসনমুখী বা BTC অঞ্চলৰ প্ৰশাসনমুখীসকলক সাংবিধানিক কোনো ধৰণৰ সুৰক্ষাৰ ব্যৱস্থা নকৰে, তেতিয়াহ'লে আমি স্বাভাৱিকতেই BTC-ৰ অঞ্চলৰ প্ৰশাসনমুখীসকলে আমি তীব্ৰ বিৰোধিতা কৰিম। সেইকাৰণে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰক আমি কৈছোঁ যে NDP-ৰ লগত যি শান্তি প্ৰক্ৰিয়াই নহওক কিয় সেই শান্তি প্ৰক্ৰিয়াত প্ৰশাসনমুখীসকলক জড়িত কৰিব লাগে, আৰু শান্তি প্ৰক্ৰিয়া যদি কি ব্যৱস্থা তেওঁলোকক জাপি দিব খোজে সেই কথাটো চৰকাৰে স্পষ্টভাৱে জনাব লাগে। কিন্তু BSC BDC-ৰ দৰে যদি আমাক অন্ধকাৰত ৰাখি আৰু অধিক ক্ষমতাসম্পন্ন কিবা শাসন ব্যৱস্থা জাপি দিব খোজে, তেতিয়াহ'লে এইবাৰ কিন্তু আমি যিকোনো ধৰণৰ আন্দোলন কৰিবৰ কাৰণে আমি প্ৰস্তুত আছোঁ। আৰু কৈছে ৰাজবংশীসকলে যি দুৰ্ধৰ্ষ উগ্ৰপন্থী সংগঠন KLO আছে, আপুনি ভাবেনে KLO এই শান্তি প্ৰক্ৰিয়াত যোগদান কৰক? এই কথাটো স্পষ্ট কথা, আজি অকল NDP-ৰ লগত আজি শান্তি আলোচনা হ'লে এই অঞ্চলত শান্তি প্ৰতিষ্ঠা নহয়। কাৰণ আজি KLO নামৰ উগ্ৰপন্থী সংগঠনটো আজি সুদীৰ্ঘ দিন ধৰি অসম আৰু পশ্চিমবংগক লৈ আজি সাৰ্বভৌম ক্ষমতাবোৰ ৰাজ্যত দাবী উত্থাপন কৰিছে, আৰু সেই KLO-ৰ লগত যদি আজি চৰকাৰে আনুষ্ঠানিকভাৱে আলোচনা কৰি প্ৰশাসনমুখীসকলৰ যি সমস্যা সেই সমস্যাও যদি সমাধান ব্যৱস্থা নকৰে, তেতিয়াহ'লে NDP-ৰ লগত বা বড়োসকলৰ লগত কিবা শান্তি চুক্তিৰ জৰিয়তে ইয়াৰ শান্তি প্ৰতিষ্ঠা হ'ব বুলি মই নাভাবোঁ। যে KLO-ৰ লগত যেতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰে আলোচনা নকৰে তেতিয়ালৈকে মই ভাবোঁ যে আমাৰ পশ্চিমবংগ বা অসমত কেতিয়াও শান্তি প্ৰতিষ্ঠা হ'ব নোৱাৰে। গতিকে প্ৰশাসনমুখীসকলৰ যি ঐতিহ্য বা কচিবিভাগৰ যি নাইৰ ভিত্তিত আজি কচাসমুখীসকলে সুদীৰ্ঘ দিন ধৰি আন্দোলন কৰি আছে, মই ভাবোঁ যে আজি KLO আৰু কচাসমুখীৰ আন আন জাতীয় যিবিলাক সংগঠন আছে সকলোৰ লগতে এক ৰাজনৈতিক বাতাবৰণৰ মাজেৰে আলোচনা কৰি আজি মানে কাৰ্যকৰী কৰিব লাগে কচাসমুখীৰ জাতীয় সমস্যা। আৰু দেখিবলৈ পোৱা গৈছে যে KAC কমতাপুৰ অট'নমাছ কাউঞ্চিল কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰিছে, কিন্তু বৰ্তমান এতিয়ালৈকে শীতকালীন অধিৱেশনত আপোনাৰ এইখন বিলখন আইন প্ৰকাৰে আনিব নে নাই এই বিষয়ত এতিয়ালৈকে কোনো বক্তব্য দিয়া নাই, তো এই বিষয়ত আপুনি কি ক'ব? ছাৰ, আমি এটা কথাই কৈছোঁ, ৰাজ্য চৰকাৰে যেতিয়া কমতাপুৰ অট'নমাছ কাউঞ্চিল গঠন কৰিম বুলি তেওঁলোকে কেবিনেট সিদ্ধান্ত ল'লে, আমি এই কথাটোক বিৰোধিতা কৰা নাই, কিন্তু আমি উৎফুল্লিত হ'ম। বিশেষকৈ কচ্চাসমুখী জাতীয় মহাসভা আৰু BDC অঞ্চলৰ কচ্চাসমুখীসকল এই ক্ষেত্ৰত সুখী নহয়, আৰু আমি কৈছোঁ যে যোৱা সুদীৰ্ঘ দিন ধৰি BDC অঞ্চলৰ কচ্চাসমুখীসকলে কমতাপুৰ আৰু জনগোষ্ঠীটোক জনজাতিকৰণৰ দাবী উত্থাপন কৰিছে। আজি BDC অঞ্চলক বাদ দি BDC-ৰ কচ্চাসমুখীসকলক সাংবিধানিক সুৰক্ষা নকৰাকৈ যদি অকল ধুবুৰী আৰু বঙাইগাঁও জিলাক লৈ আজি KAC গঠন কৰে, তেতিয়াহ'লে BDC অঞ্চলৰ কচ্চাসমুখীসকলৰ ভৱিষ্যত কি হ'ব? গতিকে BDC অঞ্চলৰ কচ্চাসমুখীসকলক সুৰক্ষা প্ৰদান নকৰাকৈ KAC নামৰ শাসন ব্যৱস্থাটো জাপি দিব খুজিলেও সেই প্ৰক্ৰিয়াটোক আমি কেতিয়াও আদৰণি নজনাওঁ। গতিকে সেইকাৰণে ৰাজ্য চৰকাৰ, আমি কেন্দ্ৰীয় চৰকাৰে কৈছোঁ, আগন্তুক বিধানসভা নিৰ্বাচনৰ আগতেই BDC অঞ্চলৰ কচ্চাসমুখীসকলক অনুসূচিত জনজাতিৰ মৰ্যাদা প্ৰদান কৰিবলৈ, BTC আৰু ৰাভা কাউঞ্চিল যি ষষ্ঠ অনুসূচী আছে তাক সংশোধন কৰি এই অঞ্চলৰ কচ্চাসমুখী গাঁওসমূহ কৰ্তন কৰি আমাৰ KDC-ত অন্তৰ্ভুক্ত কৰিবলৈ এই কথাটো আমি কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ আমি দাবী উত্থাপন কৰিছোঁ। আৰু এটা কথা কৈছোঁ যে যেতিয়া অসমৰ DGP খগেন শৰ্মা আছিল সেই সময়ত তেখেতে মোক KLO-ৰ লগত আনুষ্ঠানিকভাৱে যোগাযোগ কৰিবৰ কাৰণে কৈছিল, আৰু সেই সময়ত KLO-ৰ সভাপতি জীৱন সিংহৰ লগত মই যোগাযোগ কৰিছিলোঁ, তেওঁ আলোচনা আহিবৰ কাৰণে আগ্ৰহ প্ৰকাশ কৰিছিল, আৰু সেই সময়ছোৱাত মই তদানীন্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীলৈ মই আনুষ্ঠানিক পত্ৰ প্ৰেৰণ কৰাইছিলোঁ। কিন্তু পৰৱৰ্তী সময়ছোৱাত কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰ উদাসীনৰ কাৰণে KLO-ৰ লগত আলোচনা সম্ভৱ নহ'ল। গতিকে এইবাৰ মই ভাবোঁ যে আজি NDP-ৰ লগত আলোচনা কৰিবৰ কাৰণে যেনেকৈ আজি হাগ্ৰামৰ মহিলাৰী আজি মধ্যস্থতা কৰিছে, আজি যদি ৰাজ্য চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰে যদি সেই মধ্যস্থতা কৰিবৰ কাৰণে KLO-ৰ লগত আলোচনাত আনিবৰ কাৰণে যদি মোক দায়িত্ব পাওঁ, তেতিয়াহ'লে KLO-ৰ লগত যোগাযোগ কৰিবৰ কাৰণে মই নিশ্চয় চেষ্টা কৰিম। পুনৰবাৰ কৈছোঁ যে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰে অকল আলফা বা NDP-ৰ লগত আলোচনা কৰিলেই নহ'ব, সমান্তৰভাৱে KLO-ৰ লগত আলোচনা কৰি এই অঞ্চলৰ শান্তি প্ৰতিষ্ঠা কৰক, এয়াই আমাৰ প্ৰশাসনিক জাতীয় মহাবাৰ্তা। NDP-ৰ যি শান্তি আলোচনা হৈ আছে, আপোনালোকে ভাবেনে আপোনাৰ যি দুৰ্ধৰ্ষ উগ্ৰপন্থী সংগঠন KLO আছে, KLO-ৰ লগত শান্তি আলোচনা আৰম্ভ হওক? হয়, আমি সদৌ কৈছোঁ ছাত্ৰ সংস্থাৰ তৰফৰ পৰা আমি অসম চৰকাৰক বহুমুখে আমি ভাৰত চৰকাৰক আমি আহ্বান জনাওঁ যে আমাৰ কচাসমুখীৰ একমাত্ৰ ষষ্ঠ সংগঠন KLO কমতাপুৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যন উমাক আমি খুব সোনকালে আমি আলোচনাৰ মাজলৈ মানে আনাৰ কাৰণে আমি মানে আহ্বান আমি সদৌ কচাসমুখীৰ ছাত্ৰ সংস্থাৰ পৰা আমি চৰকাৰক আমি আহ্বান জনাইছোঁ।